এয়া চাওক, তাজপাতৰ দৰে খহি পৰিল এটা তিনিমহলীয়া অট্টালিকা। মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে লাগিল হোৱা ধোৱা। প্ৰাণৰ মমতাত অট্টালিকাটোৰ ভিতৰত থকা লোকসকল পলাইছে। সকলোৰে মুখত অদৃশ্যজনৰ নাম, মন মগজুত আপোনজনৰ চেহেৰা ভাঙি আহিল। দৃশ্য উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ সৰোজিনী পুলিচ ষ্টেচনৰ অন্তৰ্গত ট্ৰেন্সপৰ্ট নগৰত সংঘটিত হ'ল এই ঘটনা। বৰ্তমানলৈকে মৃতকৰ সংখ্যা 8জনলৈ বৃদ্ধি, গুৰুতৰভাৱে আহত 28জন। আহতসকলক লোকবন্ধু হস্পিটেলত ভৰ্তি। শনিবাৰে সন্ধিয়া প্ৰায় 4:45 সংঘটিত হৈছিল এই ঘটনা। ঘটনা সংঘটিত হোৱাৰ পাছতেই তেজেৰে লুতুৰি পুতুৰি হোৱা শ্ৰমিকক এইদৰে অট্টালিকাৰ পৰা উলিয়াই আনিলে উদ্ধাৰকাৰী দলে। বৰ্তমানলৈকে উদ্ধাৰ অভিযান তুংগত চলি আছে। দুৰ্ঘটনাৰ সময়ত বেচমেণ্টৰ কাম চলি আছিল। শংকা কৰা হৈছে এতিয়াও অট্টালিকাটোৰ ভিতৰত শ্ৰমিক আবদ্ধ হৈ আছে। আৰক্ষী, NDRF, SDRFৰ দলে চলাইছে অভিযান। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙেও টুইটযোগে শোক প্ৰকাশ কৰিছে। ঘটনাক লৈ উদ্বেগ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। জিলা প্ৰশাসনলৈও যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ কাঢ়া নিৰ্দেশ দিছে। कल से जो हमारा रेस्क्यू ऑपरेशन चल रहा है, इसमें 8 लोगों के जो है कोलैप्स होने की स्थिति आई हुई है, जिनकी हम लोग जो है इसका आगे मेडिकल कॉलेज वगैरह भेज करके इनकी जो इनके डेड बॉडी के संदर्भ में जो आवश्यक अन्य कार्रवाइयां हैं वो विधिक स्तर पर की जा रही हैं। 28 लोग घायल हुए हैं, जिनका इलाज भी सुनिश्चित किया जा रहा है, उनका प्रॉपर इलाज कराया जा रहा है। দুৰ্ঘটনাস্থলীত উপস্থিত স্থানীয় বিধায়ক, জানিব পৰা অনুসৰি মাত্ৰ 4 বছৰৰ পূৰ্বতে নিৰ্মাণ কৰা হৈছিল অট্টালিকাটো। 4 বছৰতে অট্টালিকাটোৰ এই অৱস্থা। ঠিকাদাৰৰ ওপৰতো স্বাভাৱিকতে উঠিছে কেতবোৰ প্ৰশ্ন। তিনিমহলীয়া অট্টালিকাটোৰ গ্ৰাউণ্ড ফ্ল'ৰত আছে মটৰ ৱৰ্কশ্বপ আৰু ৱেৰহাউচ। প্ৰথম মহলাত আছে ঔষধ ব্যৱসায়ীৰ গুদাম, দ্বিতীয় মহলাত আছে আন এটা ৱেৰহাউচ। নেশ্যনেল ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এয়া চাওক, তাজপাতৰ দৰে খহি পৰিল এটা তিনিমহলীয়া অট্টালিকা। মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে লাগিল হোৱা ধোৱা। প্ৰাণৰ মমতাত অট্টালিকাটোৰ ভিতৰত থকা লোকসকল পলাইছে। সকলোৰে মুখত অদৃশ্যজনৰ নাম, মন মগজুত আপোনজনৰ চেহেৰা ভাঙি আহিল। দৃশ্য উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ সৰোজিনী পুলিচ ষ্টেচনৰ অন্তৰ্গত ট্ৰেন্সপৰ্ট নগৰত সংঘটিত হ'ল এই ঘটনা। বৰ্তমানলৈকে মৃতকৰ সংখ্যা 8জনলৈ বৃদ্ধি, গুৰুতৰভাৱে আহত 28জন। আহতসকলক লোকবন্ধু হস্পিটেলত ভৰ্তি। শনিবাৰে সন্ধিয়া প্ৰায় 4:45 সংঘটিত হৈছিল এই ঘটনা। ঘটনা সংঘটিত হোৱাৰ পাছতেই তেজেৰে লুতুৰি পুতুৰি হোৱা শ্ৰমিকক এইদৰে অট্টালিকাৰ পৰা উলিয়াই আনিলে উদ্ধাৰকাৰী দলে। বৰ্তমানলৈকে উদ্ধাৰ অভিযান তুংগত চলি আছে। দুৰ্ঘটনাৰ সময়ত বেচমেণ্টৰ কাম চলি আছিল। শংকা কৰা হৈছে এতিয়াও অট্টালিকাটোৰ ভিতৰত শ্ৰমিক আবদ্ধ হৈ আছে। আৰক্ষী, NDRF, SDRFৰ দলে চলাইছে অভিযান। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙেও টুইটযোগে শোক প্ৰকাশ কৰিছে। ঘটনাক লৈ উদ্বেগ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। জিলা প্ৰশাসনলৈও যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ কাঢ়া নিৰ্দেশ দিছে। কালছে যে আমাৰ ৰেস্কিউ অপাৰেশ্যন চল ৰহা হে, ইছমে 8 লোককে जो है कोलैप्स होने की स्थिति आई हुई है, जिनकी हम लोग जो है इसका आगे मेडिकल कॉलेज वगैरह भेज करके इनकी जो इनके डेड बॉडी के संदर्भ में जो आवश्यक अन्य कार्रवाइयां हैं वो विधिक स्तर पर की जा रही हैं। 28 लोग घायल हुए हैं, जिनका इलाज भी सुनिश्चित किया जा रहा है, उनका प्रॉपर इलाज कराया जा रहा है। দুৰ্ঘটনাস্থলীত উপস্থিত স্থানীয় বিধায়ক, জানিব পৰা অনুসৰি মাত্ৰ 4 বছৰৰ পূৰ্বতে নিৰ্মাণ কৰা হৈছিল অট্টালিকাটো।
চারি বছরতে অট্টালিকাটোর এই অবস্থা। ঠিকাদারের উপরতো স্বাভাবিকতে উঠিছে কেতবোৰ প্রশ্ন। তিনি মহলিয়া অট্টালিকাটোর গ্রাউন্ড ফ্লোরত আছে মটর ওয়ার্কশপ আর ওয়ারহাউস। প্রথম মহলাত আছে ঔষধ ব্যবসায়ীর গুদাম, দ্বিতীয় মহলাত আছে আন এটা ওয়ারহাউস। ন্যাশনাল ডেস্ক রিপোর্ট, নিউজ 18, নর্থ ইস্ট।